নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আমাৰ অল টিপছ ইউটিউব চেনেললৈ। বন্ধুসকল, আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ সৰু ল'ৰা ছোৱালী অৰ্থাৎ বেবীৰ কাৰণে টৰেক্স জুনিয়ৰ চিৰাপ। বন্ধুসকল, যদি কোনোবা শিশুৰ অতিৰিক্ত কাহ চৰ্দি আদি হৈছে তেন্তে আপোনালোকে এই চিৰাপ ইউজ কৰাওক, নিশ্চয় ভাল পাব। তো বন্ধুসকল, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণৰূপে চাব। তো বন্ধুসকল, টৰেক্স চিৰাপৰ কোম্পানীটোৰ নাম হ'ল টৰ্ক ফাৰ্মাটিকেল প্ৰাইভেট লিমিটেড। বন্ধুসকল, আপোনালোকে চিৰাপ কিনাৰ আগতে বা চিৰাপ খোৱাৰ আগতে ডক্টৰৰ পৰামৰ্শ লওক। ডক্টৰৰ পৰামৰ্শ নোহোৱাকৈ আপোনালোকে এই চিৰাপ ইউজ নকৰাব। তো বন্ধুসকল, টৰেক্স চিৰাপৰ ইউজ আমি কম্পজিশ্যন আদিৰ বিষয়ে জানাম। তো আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণৰূপে চাই থাকিব। বন্ধুসকল, টৰেক্স চিৰাপৰ কম্পজিশ্যন কেইটা হৈছে, টৰেক্স চিৰাপত বহুতো কম্পজিশ্যনৰ দ্বাৰা বনোৱা হৈছে। ইয়াত আছে ডেক্সট্ৰমেথোফেন 10 mg, ক্লৰফিনেৰেমেন 2 mg, ফিনেলিফ্ৰিন হাইড্ৰক্লৰাইড 5 mg। বন্ধুসকল, টৰেক্স চিৰাপটো সৰু ল'ৰা ছোৱালীৰ পৰা আপোনালোকে আঁতৰত ৰাখিব, কাৰণ সৰু ল'ৰা ছোৱালীয়ে চিৰাপটো একেবাৰে খাই শেষ কৰিব পাৰে। সেইকাৰণে বহুতো সমস্যা হ'ব পাৰে। তো আপোনালোকে যিমান পাৰে সৰু ল'ৰা ছোৱালী বা কেঁচুৱাৰ পৰা আপোনালোকে এই টৰেক্সটো বা টৰেক্স চিৰাপটো আপোনালোকে দূৰত ৰাখিব। তো বন্ধুসকল, ইয়াৰ আগতে কওঁ যে মাকে সদায় শিশুৰ যতন ল'ব লাগে। এনেকৈ সৰু ল'ৰা ছোৱালীসকলৰ ক্ষেত্ৰত মাকে সদায় যতন ল'ব লাগে, যেনে ধূলি বালিত খেলিব দিব নালাগে, সন্ধিয়াৰ সময়ত বাহিৰত ফুৰিব নিদিয়া। এই কামসমূহ আমাৰ মাক দেউতাকে কৰা উচিত। কাৰণ যদি ধূলি বালিত খেলিব নিদিয়া হয়, সন্ধিয়া সময়ত কাপোৰ কানি পিন্ধি দিয়া, বাহিৰত ফুৰিবলৈ নিদিয়া হয়, তেতিয়াহ'লে চৰ্দি কাহ আদিৰ পৰা মুক্তি পাব পাৰে। তো বন্ধুসকল, কফ বা কাহ হ'লে ঠাণ্ডা পানী কেতিয়াও খুৱাব নালাগে। আপোনালোকে যিমান পাৰে গৰম পানী খুৱাব। তো বন্ধুসকল, আপোনালোকে যদি বহুতো চিৰাপ খুৱাইছে, আপোনাৰ শিশুটিৰ এতিয়ালৈকে কাহ ভাল হোৱা নাই, তেন্তে মাত্ৰ এবাৰ আপোনালোকে এই চিৰাপটো টৰেক্স জুনিয়ৰ চিৰাপ ব্যৱহাৰ কৰি চাওক, ব্যৱহাৰ কৰক, নিশ্চয় আৰাম পাব। বন্ধুসকল, চৰ্দি কাহ আদি হ'লে সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত অতি ক্ষীণ হৈ পৰে আৰু বুকুত এক ধৰণৰ বিষ অনুভৱ হয়। তেওঁলোকে যেতিয়া কাহে বা কাহ আৰম্ভ হয়, তেতিয়া তেওঁলোকৰ বুকুত এটা চাপ পৰে, যাৰ ফলত সিহঁতে ক্ষীণ হৈ পৰে। তো আপোনালোকে এই চিৰাপটো খোৱাৰ পিছত কোনো ধৰণৰ পানী খাবলৈ নিদিব। খোৱাৰ পিছত যদি আপোনালোকে পানী খুৱায়, তেন্তে এই চিৰাপৰ কোনো কাম নহ'ব। বন্ধুসকল, ইয়াৰ আগতে কওঁ যে যিসকলে এতিয়াও আমাৰ অল টিপছ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেওঁলোকে ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনটো টিপি দিব। তো বন্ধুসকল, টৰেক্স চিৰাপটো এটা ভাল ব্ৰেণ্ডৰ কোম্পানী হয়। আপোনালোকে নিশ্চিন্তভাৱে ব্যৱহাৰ কৰক, নিশ্চয় ফল পাব। বন্ধুসকল, আপোনালোকে এটা কথা মনত ৰাখিব, মানে যেনেকৈ চিৰাপ কিনাৰ আগতে আপোনালোকে সদায় ইয়াতে MFG ডেট আৰু এক্সপায়াৰ ডেটটো ভালকৈ চাই ল'ব। তো বন্ধুসকল, ইয়াতে MFG ডেট আছে জুনত 2020 আৰু এক্সপায়াৰ ডেটটো আছে ম্যাদ 2022। তো বন্ধুসকল, 2 বছৰ পিছত এই চিৰাপটো এক্সপায়াৰ হ'ব বা 2 বছৰলৈকে ব্যৱহাৰ কৰিব পৰা যাব। চিৰাপ খোৱাৰ পিছত আপোনালোকে ইয়াত থকা মাজত মই খুলি দেখুৱাই আছোঁ, আপোনালোকে চাই ল'ব ভিডিঅ' স্ক্ৰীনত। এয়া টৰেক্স চিৰাপ।
টৰেক্স চিৰাপৰ মই পেকেটটো মই খুলি দেখুৱাই আছোঁ। এয়া হ'ল টৰেক্স চিৰাপ। ভিতৰত আপোনালোকে এনেকুৱা হেৰি পাব। তো আপোনালোকে মুখাটো খোলাৰ পিছত ভালকৈ মাৰি দিব, যাতে কোনো ধৰণৰ বায়ু সোমাব নোৱাৰে, যাতে এই মেডিচিনটো নষ্ট নহয়। তাৰ বাবে আপোনালোকে অলপ টাইটকৈ মাৰি দিব। তো বন্ধুসকল, এই চিৰাপৰ মূল্য 63 টকা। মাত্ৰ 63 টকা আপোনালোকে যিকোনো মেডিকেল ষ্টৰত পাই যাব। তো আপোনালোকে কিনক, ব্যৱহাৰ কৰক, নিশ্চয় ফল পাব। তো বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমানেই। যদি ভিডিঅ'টো ভাল লাগে লাইক আৰু শ্বেয়াৰ কৰিব, আৰু বন্ধু বান্ধৱীৰ সৈতে আপোনালোকে শ্বেয়াৰ কৰিব। ধন্যবাদ।